নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে। যিহেতু আমাৰ অসম পুলিচৰ ফালৰ পৰা এখন নটিচ আহিছে যে ABUB ৰিটেন এক্সামৰ কাৰণে তাত কেনেকুৱা ধৰণৰ আছামিছত আহিব, বৰ্ডত আহিব, তাৰপিছত বেংগলীত আহিব আৰু ইংলিছত আহিব। তাৰপিছত আপোনালোকক মই সেইখন দেখুৱাই আছোঁ আৰু সেইখন দেখুৱাৰ আগত আপোনালোকে যদি মোৰ চেনেল প্ৰথমবাৰলৈকে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকন প্ৰেছ কৰি অল কৰি থৈ দিব। তেতিয়াহে মই ভিডিঅ' দিলে আপোনালোকে সকলোতকৈ আগত পাব। আৰু বলক নটিচখন আমি চাই লওঁ। আৰু বন্ধুসকল, এইখনেই হৈছে নটিচ SLPRB ফালৰ পৰা আহিছে। আজি হৈছে 9 তাৰিখ 9/11/2021 9 তাৰিখে এডি হৈছিল, আজি আহি পাইছে। আৰু আজি চেক কৰোঁতে এইখন পাইছোঁ আৰু ইয়াতে লিখা আছে 6662টা পোষ্টৰ কাৰণে। যিহেতু আমাৰ কুৱেশ্যন পেপাৰ অফ ৰিটেন এক্সাম উইল বি ফলোইং লেংগুৱেজ, কি লেংগুৱেজত আহিব? ইংলিছ, এছামিজ, বড়ো ফৰ BTR ৰেঞ্জ বাক্সা, চিৰাং, কোকৰাঝাৰ এণ্ড ওদালগুৰি। ইংলিছ, এছামিজ, বেংগালী চাউথাৰ্ণ ৰেঞ্জ ডিষ্ট্ৰিক্টছ, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ এণ্ড ডিমা হাছা। আপোনালোকৰ বাক্সা, চিৰাং, কোকৰাঝাৰ এণ্ড ওদালগুৰিত আপোনালোকৰ ইংলিছ, এছামিজ, বড়ো আৰু BTR পৰাবিলাকত এনেকুৱাকৈ আহিব। বড়োত আহিব 3টা লেংগুৱেজত আৰু ইংলিছ, এছামিজ, বেংগালী চাউথাৰ্ণ ৰেঞ্জ ডিষ্ট্ৰিক্টছ, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ এণ্ড ডিমা হাছা। ইংলিছ, এছামিজ ফৰ ৰেষ্ট অফ ডিষ্ট্ৰিক্ট অফ দ্য ষ্টেট। ইংলিছ আৰু এছামিজ মানে সকলোবোৰ ষ্টেটতে থাকিব। কেৱল BTRত বাক্সা, চিৰাং, কোকৰাঝাৰত বড়োটো আহিব। আপোনালোকে আৰু আশা কৰোঁ সকলোৱে যেন ভালকৈ প্ৰিপাৰেশ্যন কৰি থাকে। যিহেতু এডমিট কাৰ্ড ৰিটেন এক্সামৰ কাৰণে এইবিলাক আহিয়ে গ'ল, নটিচ আহিয়ে গ'ল। আপোনালোকে আৰু বেছি টাইম আপোনালোকে অপেক্ষা কৰিব নালাগে। আশা কৰোঁ সোনকালে এডমিটসমূহ আহিব বুলি। আৰু যিহেতু আমি সকলোৱে ভাবি আছোঁ যে ৰিটেন এক্সাম কেতিয়া হ'ব বুলি, যিহেতু নটিচ আহিয়ে গ'ল। বৰ্তমানলৈকে কেইখনমান ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ শেষেই হোৱা নাই। শেষ নোহোৱাতে নটিচ আহিয়ে গ'ল ৰিটেন এক্সামৰ কি ভাষাত আহিব। আৰু মই ভাবোঁ যে অতি সোনকালে ৰিটেন এক্সামো অনুষ্ঠিত হ'ব বুলি। আপোনালোকে কেৱল ভালকৈ পঢ়া শুনাত মন দি থাকক। আপোনালোকে যেনেকৈ নহওক অতি সোনকালে ৰিটেন এক্সাম পোৱাৰ এটা চান্স আছে, যিহেতু নটিচ আহিয়ে গৈছে ৰিটেন এক্সামত কি ভাষাত আহিব বুলি। আৰু আশা কৰোঁ সকলোৱে ভালকৈ পঢ়া শুনা কৰি থাকিব বুলি। আৰু মই ভিডিঅ'টো আজি বেছি আৰু দীঘলীয়া নকৰোঁ, ইয়াতে সামৰণি কৰিছোঁ। জয় অসম।